Good morning. সকলোকে নমস্কাৰ জনাইছো। আজিৰ টপিকটো হৈছে মাইক্ৰসফট এক্সেলৰ ইনসাইড টেবটো। আমি যেনেকৈ হোম টেবটো কৰিছিলোঁ এক্সেলৰ, ঠিক এনেকৈ আজি মই আপোনাক ইনসাইড টেবটো দেখাব খুজিছোঁ। ইনসাইড টেবৰ আপোনাৰ যিখিনি বস্তু আছে, আপোনাৰ টেবিল, তাৰপিছত আপোনাৰ পিকচাৰ, হাইপাৰ লিংক, কিবা কিবি এইখিনি যিখিনি আছে কলম ৰৈখিনি, তো সেইখিনি মই আজি আপোনাক দেখাম ডিটেইলছত। তো এই মাইক্ৰসফটৰ যিখিনি আপোনাৰ হয় যে এম এছ অফিচৰ যিখিনি হয়, মাইক্ৰসফট অফিচৰ যিখিনি বস্তু ৱৰ্ড, এক্সেল, পাৱাৰ পইণ্ট, এক্সেল, এইবিলাকৰ অপশ্যনবিলাক প্ৰায় চবৰে একেই হয়। তথাপিও মই আপোনাক কেনেকৈ ইয়াতে কৰিব লাগে বস্তু দেখাব খুজিছোঁ। তো আমি ফাৰ্ষ্ট টেবুলটো কৰিছোঁ ইয়াতে। তো টেবুলটো এনেকৈ মই ইয়াতে আনিছোঁ, ইয়াতে কলমছ এড কৰি দিছে। আপোনাৰ ধৰি লওক আপুনি কিবা ডাটা ইয়াতে এণ্ট্ৰি কৰিলে, ডাটাখিনি এণ্ট্ৰি কৰাৰ পিছত আপুনি ইয়াতে কলমছত গৈ চাব পাৰিব আপোনাৰ কোনখিনি কিমানখিনি আপোনাক ডাটা লাগিব বা কেনেকুৱা ধৰণৰ আপোনাৰ ডাটা লাগিব। যিটো নৰ্মেল এটা চিলেক্ট কৰি এইটো আপুনি এনেকৈ ইয়াতে ইনচাৰ্ট কৰি ল'ব পাৰিব। গোটেইখিনি লাগে, মই গোটেইখিনি ইয়াতে ইনচাৰ্ট কৰি ল'ব পাৰিম। ইয়াতে আপুনি ডিজাইনখিনি কৰিব পাৰিব, যিখিনি আপোনাৰ ডিজাইন ইয়াতে লাগে। যেনে ধৰি লওক মই এইটো ডিজাইন কৰিছোঁ। আপোনাৰ ফাৰ্ষ্ট কলম লাষ্ট কলম ইয়াতে এখিনি মিলাই ল'ব পাৰিব। কোন কি বস্তু ডিজাইনটো চেঞ্জ কৰিব খোজে ইয়াতে আপুনি ডিজাইন চেঞ্জ কৰিব পাৰিব। যিখিনি বস্তু লাগে আপুনি টোটেল নাম্বাৰ ৰ' টোটেল নাম্বাৰ কলমছ কিমান আছে সেইখিনি আপুনি ইয়াতে কাউণ্ট কৰি টোটেল আহি যাব, চাব পাৰিব। তো এইখিনি বস্তু একেই হয়। ৱৰ্ডৰ আৰু এক্সেলৰ বস্তুখিনি প্ৰায় একেই হয়, পাৱাৰ পইণ্টৰ একেই হয়। মই চবখিনি বস্তু আপোনালোকক ক'লে মই আপোনালোকক এবাৰ দেখাই দিছোঁ বস্তুখিনি। আপোনালোকে মাইক্ৰসফট ৱৰ্ডৰ যিখিনি মোৰ ভিডিঅ' দিয়া আছে, আপলোড কৰা আছে, এই ভিডিঅ'খিনি আপোনালোকে ধুনীয়াকৈ চাই ল'ব। চাই ল'লে বস্তুখিনি আপোনালোকে বুজি পাব। যিখিনি মোৰ নতুন ভিউৱাৰ্ছ আছে তেওঁলোকক বস্তুখিনি চাই ল'ব। এতিয়া কলমছ আমাৰ কিমানটা কলমছ ইয়াতে আপোনাক দেখাই দিব। এক্সপৰ্ট পাৱাৰ চেভাৰ এক্সপৰ্ট কৰিব পাৰি বস্তুখিনি। নৰ্মেল বস্তু, চিম্পুল বস্তু এইখিনি। তাৰপিছত আপোনাৰ পিকচাৰ কেনেকৈ কৰিব পাৰি। টেবুলটো আমি গম পালোঁ। এতিয়া পিকচাৰটো চাম, ধৰি কিবা এটা পিকচাৰ আপুনি ইয়াত আনিব লাগে। এইটো মই পিকচাৰটো ইয়াতে আনিছোঁ। ইয়াতে আপুনি এই পিকচাৰটো আনিছে, ইয়াতে পিকচাৰ ইনচাৰ্ট কৰি ডিজাইন চিজাইনখিনি কৰিব পাৰিব। ক্লিপাৰ্ট লাগিলে ক্লিপাৰ্ট কৰিব পাৰিব। চবখিনি বস্তু একেই হয়। এক্সেলৰ আৰু ৱৰ্ডৰ একেই। মই ৱৰ্ডত যেনেকৈ আপোনালোকক শিকাইছোঁ এইখিনি ছেমেই হয়। তথাপি মই আপোনাক বুজাই দিছোঁ, যদি আপোনাৰ ধৰি লওক কনফিউজন নহয়, সেইকাৰণে মই এবাৰ আপোনাক দেখাই দিছোঁ এইটো। কিন্তু ৱৰ্ডত ইনচাইড টেবটো যেনেকুৱা ইয়াতো ছেমেই হয়, একেই বস্তুখিনি। ইউজেছখিনি একেই হয়। যিখিনি আমি ইউজ কৰোঁ চব একেই। আমি যেনেকৈ ধৰণে ৱৰ্ডত ইউজ কৰোঁ ইয়াতে ছেম ধৰণে আমি ইউজ কৰিব পাৰোঁ। সেইকাৰণে ছেপছ আপোনাৰ ৰেক্টেংগল চেক্টেংগল লাগিলে বা লাইন লাগিলে বা কিবা চাৰ্ট পাই এইবিলাক লাগিলে এতিয়া আপুনি আনিব পাৰিব এনেকৈ। তো ইয়াতে মই এইটো আনিছোঁ ৰেক্টেংগল। আপোনাৰ আউটলাইন কাৰণে নালাগিলে এইটো অট'মেটিক কৰি দিব। আউটলাইন ফিল কাৰণে ফিল কালাৰটো ন' ফিল কৰি দিব। বক্সটো আহি নালাগিলে ৰাইট ক্লিক কৰিব, কাট কৰি দিব। কলমছ আহিব। ধৰি লওক মই ইয়াতে এইখিনি ডিলিট কৰি দিওঁ। ডিলিট কৰি দি মই আপোনাৰ মই আগত বনাই থোৱা এখন চাৰ্ট আনো। আপোনাৰ চেলাই চিট বা আপোনাৰ মাৰ্কশ্বিটখন বনাই থোৱা আছে, মই চেলাই চিটটোৱে আনিছোঁ আৰু চেলাই চিট এমপ্লয় চেলাই হয়। ইয়াতে ওপৰত যে আপুনি গ্ৰাফ আনিব লাগে। আমি যে গ্ৰাফবিলাক বনাইছিলোঁ আপোনাৰ, আমি যে ক্ৰিকেট খেলাওঁতে যে আমাৰ গ্ৰাফবিলাক দেখাই যে, সেই গ্ৰাফটো আপুনি কেনেকৈ বনাব ইয়াতে এইটো কৰিব পাৰে। যেনে ধৰক মই এইখিনি চিলেক্ট কৰি ডাটাখিনি চিলেক্ট কৰাৰ লগে মই গ্ৰাফত বস্তু মোক কি কৰিছে দেখাই দিছে। নালাগিলে ৰাইট ক্লিক কৰি কাট কৰি দিওঁ। তাৰপিছত আপোনাৰ চাৰ্ট পাই এইখিনি গোটেইখিনি বস্তু আছে। আপোনাৰ স্কেটাৰ আছে, আপোনাৰ গোটেইখিনি বস্তু ইয়াতে চাব পাৰিব। এই প্ৰাইভেট টেবুলটো আছে। প্ৰাইভেট টেবুলটো মই আপোনালোকক বেলেগকৈ দেখাম। এক্সেলৰ ইয়াতে ইনচাৰ্টত যে প্ৰাইভেট টেবুলটো যে মই বেলেগকৈ এটা ভিডিঅ'ত দেখাম আপোনালোকক। লাইন আছে, এতিয়া পাই আছে, বাৰ আছে, এৰিয়া চবখিনি বস্তু একে হয়, কিন্তু ডিজাইনখিনি অকণমান বেলেগ বেলেগকৈ আপোনালোকৰ আহিব। তো এইটো বস্তু আপোনালোকে চালে গম পাব। আপোনালোকে চাই ল'ব নিজে। এখন শ্বীট বনাব, মাৰ্কশ্বিট বা কিবা এখন শ্বীট বনাব বা কিবা ডাটা শ্বীট বনাব, তাত আপুনি চালে বস্তু গম পাই যাব। তাৰপিছত পাই আপোনাৰ কালাৰখিনি দি দিওঁ, কোনটো কালাৰ কি হয় এইটো আপোনাক এতিয়া শ্ব' কৰাই দিব। এৰিয়া আপোনালোকৰ ভিডিঅ'বিলাক চাব। ধৰি লওক মই ইয়াত আপোনালোক ইয়াৰ মাজত কথা এটা আপোনালোকক ক'ব খুজিছোঁ। ধৰি লওক আপুনি ধৰক কম্পিউটাৰ ৰিলেটেড কাম নকৰে, বা আপুনি ধৰি লওক কম্পিউটাৰৰ লগত জড়িত নহয়, কিন্তু আপোনাৰ মোবাইলত এই কম্পিউটাৰৰ ভিডিঅ'টো নটিফিকেশ্যন গৈছে, তেতিয়া আপুনি কি কৰিব? আপোনাৰ যদি ঘৰত কোনোবাই কম্পিউটাৰ শিকি আছে বা কোনোবাই কম্পিউটাৰ শিকিম বুলি ভাবি আছে, তেওঁলোকক এই ভিডিঅ'বিলাক শ্বেয়াৰ কৰিব। তেতিয়া আপোনাৰ থ্ৰুত তেওঁলোকৰ খুবেই কামত আহিব ভিডিঅ'কেইটা।
আপোনালোকে এনেকুৱা কৰিব পাৰে যে আপুনি 10 জনক দিলে আৰু 10 জনে 10 জনক দিলে এনেকুৱা বস্তুবিলাক পাই গৈ থাকিব কামত আহিব মোৰো কষ্টৰ কিবা এটা সেই হ'ব আৰু আপোনালোকে চালে মোৰো ভাল লাগে বস্তুবিলাক নতুন ভিডিঅ' এটা দিয়াৰ কাৰণে মোৰো এটা উৎসাহ আহে সেইকাৰণে চাই লওক বস্তুবিলাক হাইপাৰলিংকটো মই কৰি দেখাম আপোনালোকক হাইপাৰলিংকটো মই ৱৰ্ডত কৰিছোঁ ইয়াতেও আপুনি এক্সেল কৰিব যেনেকৈ মই ইয়াতে এতিয়া অকণমান কেতিয়াবা প্ৰব্লেম দিয়ে হাইপাৰলিংকটো কিছুমান একজেক্ট কিছুমান ফাইল ইয়াতে মানে আপোনাক সেই নকৰে এক্সিকিউট নকৰে তেতিয়া আপোনাৰ অকণমান দিগদাৰ হয় তথাপিও মই ইয়াতে আপোনালোকক দেখাব ট্ৰাই কৰিছোঁ মই ভালকৈ আপোনালোকক দেখাম বস্তুটো তো আপোনাৰ ব্লেংক আহি গৈছে এইটো মই বেলেগ এখন চিট কৰি মই আপোনালোকক দেখাই আছোঁ তো এতিয়া মই কম্পিউটাৰ হ'লে মই নলেজ লিখি দিওঁ বেলেগ এটা ৱৰ্ড এটা লিখি দিওঁ নলেজ বুলি লিখি দিওঁ তো নলেজ লিখি দিলে ইয়াতে আপোনালোকে ইয়াতে পাই যাব তো নলেজ কৰি দিলোঁ এতিয়া ক্লিক কৰিব ৱৰ্ডটোত ক্লিক কৰি হাইপাৰলিংকত গৈ কাৰেণ্ট ফল্ডাৰত যাব কাৰেণ্ট ফল্ডাৰত যে যিটো আপোনাৰ ফাইল হয় ফাইলটো আপুনি ইয়াতে ক্লিক কৰিব যেনেকৈ মই এইটো মই লগোটো আনিব হৈছে চলক মোৰ লগোটো কৰিলোঁ ডাবল ক্লিক কৰি দিব অকণমান ৰখিব লাগিব ডাবল ক্লিক কৰাৰ পিছত অকণমান ৰখাৰ পিছত আপোনাৰ যিটো আপোনাৰ ফাইল আছিল ফাইলটো আপোনাক দেখাই দিব আমি যে ইণ্টাৰনেটত কিবা যে ক্লিক হেৰাই থাকে বা কিবা লিংকবিলাকত যে আমি ক্লিক কৰোঁ লিংকবিলাকত ক্লিক কৰাৰ লগে লগে তাৰ ভিতৰৰ বস্তুবিলাক আমাক দেখাই দিয়ে তো সেই বস্তুটো আমি ইয়াতে কৰিব পাৰোঁ বা সেই বস্তুটো আমি ইয়াতে এনেকৈ চাব পাৰোঁ বা লিংক কৰাই ৰাখিব পাৰোঁ কিবা এটা ফাইলত বা কিবা এটা ডকুমেণ্টত যে আপোনালোকে লিংক কৰিব খোজে এনেকৈ লিংক কৰি ৰাখিব পাৰে ফাইলটো যেনেকৈ মই সেই ৱৰ্ডটোত নলেজ ৱৰ্ডটোত মই মোৰ লগোটো মোৰ ইউটিউবৰ লগোটো মই ইয়াতে ৰাখিছোঁ তো এইটো আপোনাক ক্লিক কৰি দিলে মোৰ লগোটো অ'পেন হৈ যাব এইটো এই বস্তু আপোনাক দেখাই দিয়া পাইছেই অৰ্ডাৰটো দেখিছে মই গোটেইকেইটা বস্তু আপোনাক দেখাইছোঁ সেইকাৰণে এইকেইটা বস্তু মোক নতুনকৈ নেদেখাওঁ আপোনালোকক চিম্পলখিনি মই আপোনাক দেখাইছোঁ এইখিনি আপোনালোকে চাই ল'ব ৱৰ্ডৰ ফাইলকেইটা ৱৰ্ডৰ ভিডিঅ' এটা আপোনালোকে চাই ল'ব তাত আপুনি গোটেইখিনি বস্তু তাত পাই যাব মই নতুন বস্তু আপোনাক দিব চেষ্টা কৰিছোঁ ট্ৰাই মানে আপোনালোকক শিকাব বিচাৰি আছোঁ বা শিকাই আছোঁ তো আপোনালোকে ভিডিঅ'বিলাক চাব শ্বেয়াৰ কৰিব এনেকুৱা ধৰণৰ বস্তুবিলাকত ভিউজবিলাক কম আহে খুব এটা অকণমান বেয়া লাগে কেতিয়াবা কাৰণ যিবিলাক বস্তুৰ পৰা কাৰোবাৰ কামত আহে সেইবিলাক বস্তু যিবিলাক শিকিব লগা বস্তু সেইবিলাকত সদায় ভিউজ কম আহে যিবিলাক কিবা কিবি ধৰি লওক কিবা বনোৱা কিবা কিবি এইবিলাকত আপোনাৰ ভিউজ যিবিলাক ভাল ভিউজ আহে কোনোবাই কিবা খাই থাকে তাতে আপোনাৰ মিলিয়ন ভিউজ হৈছে মই কাৰো অপ'জ কৰা নাই বাৰু কিন্তু সেনেকুৱা আৰু কাৰণ মই কোনোবাই কষ্ট কৰি কিবা এটা বনাই তাৰ ভিউজে নাথাকে এনেকুৱা আৰু যিয়ে নহ'ব যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে যদি কিবা আপোনালোকৰ কামত আহা বুলি ভাবি ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি আপোনাৰ মোৰ চেনেল নতুন চেনেল ছাবস্ক্ৰাইব কৰিব ধন্যবাদ